সুপ্রভাত বন্ধুসকল, ৰাতিপুৱা মই খাবলৈ কাৰণে চিয়া চিডছো লৈ লৈছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। এতিয়া মই ব্ৰেকফাষ্টত মই ব্ৰেড বাটাৰ এনেকৈ সেকি লৈছোঁ আৰু স্মাইলি দি লৈছোঁ। স্মাইলি দি ল'লে আচলতে নিজৰো ভাল লাগে আৰু আচলতে খাবলৈও মন যায়। আৰু মই লগতে গাখীৰ দিয়া চাহ একাপো বাকি লৈছোঁ। আজি ৰ'দটো ইমান টান নহয়, ৰাতিপুৱা পৰাই ৰ'দ ওলাইছে আৰু ইমানেই টান ৰ'দ, ইমান সোনকালে কাপোৰবোৰ শুকালে, সেইকাৰণে লগালগ চপাবলগীয়া হ'লে বেছি সময় মেলিবলগীয়াই নহ'ল। আজি দুপৰীয়া আহাৰ চিম্পলকৈ বনাম বুলি ভাবিছোঁ। মগচুদাই লাগতীয়াকৈ মই তিয়াই থৈ দিছিলোঁ আলু আৰু বিলাহী। এতিয়া মই কুকাৰটো অকণমান গৰম কৰি তেল আৰু মিঠিগুটি দুটামান দি দিলোঁ আৰু এতিয়া মই বিলাহী, আলু আৰু মচুৰ দাইলো দি দিছোঁ। আন্দাজমতে নিমখ আৰু সেই অনুসৰি মই হালধিও দি দিছোঁ। মচুৰ দাইলত আজি মই বইলে দিছোঁ, মই পিটিকা বনাম বুলি ভাবিছোঁ। আন্দাজমতে পানীও দি দিছোঁ। মচুৰ দাইল আৰু আলু ইমান ধুনীয়াকৈ সিজিছে, ইফালে গোটাও হৈ আছে। আজি পকা তেল দি পিটিকা অকণমান বনাম বুলি ভাবিলোঁ। আগতীয়াকৈ মই পকা তেল আৰু মিঠিগুটি দুটামান এনেকৈ মই ফুটাই লৈছিলোঁ আৰু বইল আলু আৰু বিলাহীও দি দিছোঁ। সেই অনুসৰি মই নিমখো দি দিছোঁ। পকা তেল দিলে সাধাৰণতে পিটিকাখন খায়ো ভাল লাগে। এতিয়া মই হাতেৰে পিটিকিও লৈছোঁ। পিটিকা বুলি ক'লে সাধাৰণতে হাতেৰে পিটিকিলে খায়ো আচলতে ভাল লাগে, সোৱাদটো অলপ বেলেগ হয়। এতিয়া মই এনেকৈ পিটিকিও লৈছোঁ আৰু অকণমান টেঙা টেঙা ভাৱ এটা যে হয়, বিলাহী অকণমান দিলে খায়ো ভাল লাগে। চাউলখিনি আগতীয়াকৈ মই তিয়াই থৈ দিছিলোঁ, এতিয়া মই পৰিষ্কাৰকৈ ধুইও আছোঁ। আচলতে চাউলখিনি যিমান পৰিষ্কাৰকৈ ধোৱা হয় সিমানে আচলতে চাফা হয়। এতিয়া মই আন্দাজমতে পানীও দি দিছোঁ কুকাৰত আৰু সেই অনুসৰি মই চাউলো দি দিছোঁ। এতিয়া মই প্ৰেচাৰ কুকাৰৰ ঢাকনিখন মাৰি দিছোঁ। দুটা হুইচেল মৰাৰ পাছত এয়া মোৰ জৰজৰীয়াকৈ ভাত বনোৱাও হৈ গ'ল। আজি ভাতৰ লগত খাবলৈ কাৰণে দাইলো লৈ লৈছোঁ, চকল চকলকৈ বিটটো কাটি লৈছোঁ, কেঁচা জলকীয়া, নেমু আৰু পিঁয়াজো লৈ লৈছোঁ। দুপৰীয়া সময়ত বাচন অলপো এনেকৈ গোট খাই আছে ভাত খোৱাৰ পাছত, আৰু এয়া মই অলপ এয়া ধুইও ল'লোঁ। আপোনালোকৰ থাপনাত কি কি ভগৱান আছে মোক কমেণ্টত জনাবচোন। মোৰ এয়া লক্ষ্মী, গণেশ আৰু পাৰ্বতী গোঁসানী আছে আৰু ছাইডত মোৰ কামাখ্যা গোঁসানীও আছে। এয়া কৃষ্ণ গোঁসাই, লক্ষ্মী গোঁসানীৰ কিতাপ, ৰামলালাজী, আকৌ এইফালে জগন্নাথ গোঁসাই, লাৰোৱা গোপাল। আজি ৰাতি ৰুটি বনাম বুলিয়ে ভাবিছোঁ। স্কোৱাছ লৈ লৈছোঁ, আলু, চয়াবিন টুকুৰা টুকুৰকৈ এনেকৈ কাটি লৈছোঁ। এতিয়া মই কেৰাহীখন অকণমান উতলাই লৈছোঁ। কেৰাহীখন অকণমান উতল আহোঁতেই মই মিঠাতেল দি দিছোঁ। মই সাধাৰণতে কমটিকৈহে ৰিফাইণ্ড তেল ব্যৱহাৰ কৰোঁ, মিঠাতেলেই ব্যৱহাৰ কৰোঁ। এতিয়া মই পাঁচফোৰণ দুটামান দি দিছোঁ। পাঁচফোৰণ অকণমান দিলে সাধাৰণতে চব্জি খাবলৈ ভাল লাগে। এতিয়া মই পিঁয়াজো কাটি দিছোঁ, সৰহকৈয়ে পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ পাছত চব্জিখিনিও দি দিছোঁ। আন্দাজমতে নিমখ দি দিছোঁ আৰু সেই অনুমতে মই হালধিও দি দিছোঁ। আৰু এতিয়া অলপ সময় ভজাৰ পাছত মই জিৰা গুড়ি অকণমানো দি দিছোঁ। অকণমান ভালকৈয়ে ভাজিব লাগিব, অকণমান ৰঙচুৱাকৈও ভাজিব লাগিব। মই ইয়াত এক চামুচ জিৰা গুড়ি দি দিছোঁ। ঘৰতে কৰা জিৰা গুড়িৰ কাৰণে গোন্ধটো বেছি ভাল ওলায়। মই আগতে মই ৰোষ্ট কৰি লৈছিলোঁ, তাৰপিছতে মই মিক্সিত মাৰি লৈছিলোঁ, সেইকাৰণে আচলতে গোন্ধটো ভাল ওলায়। এতিয়া মই কমটি ফ্লেমত ঢাক মাৰি দিছোঁ। আন্দাজমতে মই পানীও অকণমান দি দিছোঁ আৰু অকণমান সময় কমটি জুইত ৰখাৰ পাছত এয়া চব্জি বনোৱাও হৈ গৈছে। চব্জিৰ লগত খোৱাবৰ কাৰণে মই এয়া ৰুটি বেলি পেলাই এখন এখনকৈ এতিয়া মই ৰুটি বনায়ো আছোঁ। চব্জিৰ লগত যে ৰুটি খাই বিৰাতেই ভাল লাগে। আপোনালোকে খাই ভাল পায়নে বাৰু? যদি ভাল পায় কমেণ্টত জনাবচোন। এতিয়া মই এখন এখনকৈ ৰুটি বনোৱাও হৈ গৈছে আৰু হটকেছত থৈ দিছোঁ। আপোনালোকৰ ফেভাৰেট চব্জিনো কি সেইটো মোক কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰি দিয়া নাই মোৰ চেনেলটো, প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকৰ ছাপৰ্ট মোৰ বিৰাতেই প্ৰয়োজন। এতিয়া মই আকৌ এখন এখনকৈ ৰুটি বনায়ো আছোঁ, বেলিও আছোঁ, আচলতে ভাজিও আছোঁ, তেতিয়া আচলতে অকণমান খৰো হয়। এতিয়া মই চব্জি অকণমানো বাঢ়ি লৈছোঁ, লগতে অকণমান টমেট' চচো লৈ লৈছোঁ খাবলৈ কাৰণে। আজিৰ কাৰণে আহিছোঁ, শুভৰাত্ৰি, কাইলৈ আকৌ লগ পাম।